নলবাৰীত কি হব জয়ন্ত মল্লৰ বঞ্চিত বিধায়ক অশোক শর্মাক বিজেপিয়ে প্রার্থিত্ব নিদিয়াত সলনি করব নেকি রাজনৈতিক সমীকরণ তদুপরি এইবার নির্বাচনত বিজেপির বাবে নাই মুদিধ 2016 চনত মুদিধৰ সময়তো কংগ্রেসের প্রার্থী প্রদ্যুৎ ভূঞাই লাভ করেছিল 46,000 ভোট বিজেপি এজেপি মিত্রজোঁটৰ প্রার্থী বিধায়ক অশোক শর্মায় লাভ করেছিল প্রায় 1,00,000 ভোট এইবার নাই তেনে পরিবেশ সমষ্টিটোত অগপৰ সাংগঠনিক ভেটি বুলিবলৈ নাই বিশেষ আনহাতে ইয়াৰ অগপৰ অধিকাংশ নেতাকৰ্মীয়ে নবগঠিত অজাপাত যোগদান কৰিছে এনে অৱস্থাত কংগ্ৰেছৰ শক্তিশালী প্ৰাৰ্থী প্ৰদ্যুৎ কুমাৰ ভূঞাই সকলো ফালৰ পৰা বিজেপি প্ৰাৰ্থী জয়ন্ত মল্ল বৰুৱাক প্ৰত্যাহ্বান জনাবলৈ হ'ব সক্ষম 2011ৰ পৰা 2016 চনত নলবাৰীৰ কংগ্ৰেছৰ বিধায়ক হৈ থকাৰ সময়তো সমষ্টিৰ উন্নয়নৰ ক্ষেত্ৰত তথা সমষ্টি ৰাইজৰ সুবিধাৰ অৰ্থে কৰা নাছিল বিশেষ একো কাম যদি নলবাৰী সমষ্টিবাসীয়ে কা আন্দোলন মূল্যবৃদ্ধি অসমৰ মূল্যৱান সম্পত্তি ব্যক্তিগতকৰণৰ কথা ভালদৰে বিশ্লেষণ কৰি চাই তেতিয়াহ'লে নীলৰ পানী পৰি নীলা শিয়াল হোৱাৰ দৰে অৱস্থা হ'ব জয়ন্ত মল্লৰ গতিকে নলবাৰীবাসী সমষ্টিয়ে 2021ৰ বিধানসভাৰ নিৰ্বাচনত কাক বিধায়ক হিচাপে গ্ৰহণ কৰে সেয়া হয়তো পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।